চাওক পাপৰি প্ৰথমটো কথা হৈছে যে প্ৰকৃতিৰ যি ৰুষ্ট ৰূপ আৰু এই ৰূপে ইতিমধ্যে আমি দেখিছিলোঁ যে জুন জুলাই মাহত কি ধৰণে গোটেই অসমৰ বিভিন্ন জিলা পানীত বুৰ গৈছিল আৰু তাৰ পিছত মাত্ৰ 2টা মাহৰ পিছত আকৌ এবাৰ প্ৰকৃতিৰ এই যি ৰুষ্ট ৰূপ এই ৰূপৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু পুনৰবাৰ এই ভাদ মাহৰ বানে তেওঁলোকক যথেষ্ট আকৌ এবাৰ কষ্টৰ মুখলৈ ঠেলি দিছে। মই চিপাঝাৰৰ এই মুহূৰ্তত দুবৰিপাৰাত আছোঁ আৰু মই দেখুৱাম ইয়াৰ পৰিৱেশ। এই যিটো স্থানত আছোঁ এই স্থানতে মথাউৰি যোৱা নিশা 11 বজাৰ পিছত এই মথাউৰিটো ছিগিছিল। এটা বৃহৎ অংশ এই মথাউৰিটোৰ ইতিমধ্যে ননাই নদীৰ এই সোঁতে ইতিমধ্যে উটুৱাই লৈ গৈছে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ইয়াৰ পূৰ্বেও এই মথাউৰিটো বহু ঠাইত ছিগিছিল আৰু নতুনকৈ নিৰ্মাণ কৰা হৈছিল এই মথাউৰিটো, কিন্তু এইবাৰো আকৌ মথাউৰিটো ছিগিল। গতিকে মন্ত্ৰী পীযুষ হাজৰিকা উপস্থিত হৈছিল, তো মথাউৰিটো আকৌ অত্যাধুনিক প্ৰযুক্তিৰ সহায়ত নিৰ্মাণ কৰা হ'ব বুলি কৈছে। এতিয়া মথাউৰিৰ এই যি দুয়োটা পাৰৰ লোকসকলক আমি দেখুৱাম, সেইটো পাৰত যথেষ্ট লোক দেখিছে আৰু এইটো পাৰো সেই সমানে লোক আছে আৰু এই যিটো বাঢ়নি পানীৰ সোঁত, এই সোঁতেই প্ৰমাণ কৰে যে এই সোঁতৰ ফলত কিমানৰ ঘৰ বাৰী ইতিমধ্যে নষ্ট হৈ গৈছে। আৰু এই যিখিনি ঠাইত এই যিডাল গছ আছে এই গছডালৰ ঠিক কাষতেই এটা ঘৰ আছিল, এটা পৰিয়ালৰ বাসগৃহ আছিল, কিন্তু সেই পৰিয়ালৰ বাসগৃহৰ কোনো চিনচাপ নাই। তেনেদৰে বহু বাসগৃহ ইতিমধ্যেই এই পানীৰ সোঁতত উঠি গৈছে। আমি কথা পাতিম ইয়াৰ লোকসকলৰ সৈতে আৰু কি এতিয়ালৈকে তেওঁলোকে কিবা পাইছে নে নাই সেই বিষয়ে আমি কথা পাতিম, যিহেতু নিশাই এই গোটেই ঘটনাটো সংঘটিত হৈছিল, মথাউৰি ছিগিছিল আৰু তাৰপিছত এতিয়া 12 ঘণ্টা হৈ গৈছে। মই অকণমান কথা পাতিম ইয়াৰ স্থানীয় লোকসকলৰ সৈতে। মই অকণমান আহিছোঁ ইয়াতে যিসমূহ বাসগৃহ আছিল তাৰ ভিতৰত আপোনাৰো ইয়াতে বাসগৃহ আছিল। শ্ৰী ধৰ্মেশ্বৰ হাজৰিকা মোৰ এটা বাসগৃহ আছিল। নদী পানী অকণমানে বাঢ়ি মথাউৰিৰ ওপৰেদি যায়, পানী বাগেৰি কৰা খহি গোটেই ভাঙি গ'ল। ভাঙি যোৱাৰ পাছত মোৰ ঘৰ দুৱাৰ চব উটুৱাই লৈ গ'ল। বস্তু বাহিনী আকৌ আনিব নোৱাৰিলোঁ। মুঠৰ ওপৰত 30 চলিকেইটা কোনো ৰকম মথাউৰিটোত চোৱাইয়া, এইখিনিয়ে মোৰ ক'ব লাগিব। নিশা মানে আপোনালোকে একো ধৰিবই নোৱাৰিলে কেতিয়া পানী আহিল, কেতিয়া ঘৰ উটুৱাই লৈ গ'ল? তেতিয়া নোৱাৰিলোঁ। কেৱল মানুহকেইটা বাচি আহি আপোনালোকে মথাউৰিত আশ্ৰয় লৈছে। এইটো মথাউৰিটো মই অকণমান দেখুৱাম, তাৰপিছত আমি যাম বিভিন্ন স্থানলৈ। এই মথাউৰিটো চাওক, এই মথাউৰিটোৰ আমি যদি যিমান দূৰলৈকে যাওঁ তাত এই ধৰণে তম্বু টানি লোকসকলে ইতিমধ্যে ইয়াতেই তেওঁলোকে আশ্ৰয়স্থল হিচাপে ইয়াকেই লৈছে আৰু যিহেতু নিশাই ঘটনাটো সংঘটিত হ'ল, এতিয়ালৈকে কিন্তু কোনো আশ্ৰয় শিবিৰৰ ব্যৱস্থা কৰা হোৱা নাই। সময় হ'ল যথেষ্ট, নিশা 11 বজাতেই মথাউৰি ছিগিছিল, এতিয়া 11 বাজি পাৰ হৈ গ'ল। গতিকে এই সময়খিনিত কি ধৰণৰ প্ৰশাসনৰ তৎপৰতা দেখিছে? তেওঁলোক আহিছে নাই, খবৰ লৈছে নে নাই, কিবা যোগান ধৰিছেনে? হয়, পোনপ্ৰথমতে ND24ক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যোৱাকালি 11 বাজি 12 মিনিটত এইটো ভাঙিছিল। ইয়াৰ আগতে শাওণমহীয়া যিটো বানপানী আহিছিলে নিচেই ওচৰতে লাগিছিল আহি, আৰু তাতে মই দেখা পাইছিলোঁ যোৱাকালি মই 10 বজাত এই ৰাস্তাটোৰে মথাউৰিটোৰে মই পাৰ হৈ গৈছিলোঁ, নামখলালৈকে গৈছিলোঁ, যাওঁতে দেখা পাইছিলোঁ যে বস্তা মাৰি থৈ দিয়া আছে। এইটো শাওণ মাহতে মথাউৰিৰ ওচৰতে লাগিছিল পানীটো, আৰু তেতিয়াই তাৰমানে ইয়াৰ যিবিলাক স্থায়ী বাসিন্দা আছে তেওঁলোকে আহি ৰাতি মই দেখা পাইছিলোঁ কেইজনমান যুৱকে আহি বস্তাত মাটি ভৰাই কেনে তাতে মাৰিছিল। যদি অলপ বেছিকৈ ভৰাই মাৰিলে হয়, আচলতে যুৱককেইজনৰ কথাই ক'ব নাযাওঁ, চৰকাৰ প্ৰশাসনে এইটো অন্ততঃ তেওঁলোকৰ দৃষ্টিগোচৰ হৈছিলে। যদি সেই বস্তাটো যদি অলপ বেছিকৈ মাৰি দিলে হয় আৰু অলপ বেছিকৈ মাটি জাপি দিলে হয়, যিটো মাটি আনাৰ সেই ক্ষেত্ৰত বহুত সুবিধা আছিলে। গতিকে তেখেত সেইটো কাম নকৰাৰ ফলত আজি এইটো অবাঞ্ছিত ঘটনা হৈ গ'ল। ইয়াৰ পৰা আপোনালোকে চাক দেখা পাব দূৰ দূৰণিলৈকে খালি পানী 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 আৰু পানী। এখেত চাই লওক, ধৰ্মেশ্বৰ হাজৰিকা, এখেতৰ ঘৰখন এইখিনিতে আছিলে, এই ধৰ্মেশ্বৰ হাজৰিকাৰ ঘৰখন এইখিনিতে আছিলে। এখেত দাদা বহুত বেয়া লাগিছে, একো বস্তুৱেই ওলাব পৰা নাই, খালি মানুহ কেইজন ওলাইছে। এখেতৰ পৰিবাৰ আছে, ল'ৰা ছোৱালী 2টা আছে, মথাউৰি পাত আছে। এতিয়ালৈকে এখেতে ৰাতিপুৱাৰ পৰা এতিয়া আছে, এতিয়া কোনো ধৰণৰ সুবিধা পোৱা নাই। 10 বজামানত আহিছিলে নেকি আমাৰ বিধায়ক ছাৰ আহিছিলে, আহি অলপ বুজ লৈ গৈছে। পীযুষ হাজৰিকা ছাৰো আহিছিলে, জলসম্পদ মন্ত্ৰী তেখেতে আহিছিলে, আহি কেনে খবৰ কেনে লৈ গৈছে। ইয়াৰে যিহেতু স্থানীয় এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিব লাগিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।